হ্যালো বন্ধু বান্ধবী সকল পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকৰ কাৰণে এটা নতুন ৰিকুৱাৰমেণ্ট লৈ আছোঁ। এটা নতুন ৰিকুৱাৰমেণ্টৰ বিষয়ে আলোচনা কৰিম। আপুনি চাব পাৰে ভেকেন্সি ইন আসাম থ্রু দি আইবিপিএছ আৰআৰবি 2022 আসাম গ্ৰামীণ বেংকৰ আসাম গ্ৰামীণ বিকাশ বেংকৰ আপোনাৰ বহুতো পোষ্ট ওলাইছে। অফিচাৰ এছিষ্টেণ্টৰ আছে 204 পোষ্ট, অফিচাৰ স্কেল এছিষ্টেণ্ট মেনেজাৰৰ আছে 101 পোষ্ট, আৰু অফিচাৰ স্কেল লৰ আছে 1 পোষ্ট, আৰু অফিচাৰ স্কেল আছে গ্ৰামীণ বেংকিং অফিচাৰ 20 পোষ্ট। এনেকৈ আপোনাৰ বহুতো পোষ্ট ওলাইছে। আৰু আপুনি চাব পাৰে, এইটো ইয়াত আপুনি চাব পাৰে, ইয়াত আই পি পি এছ আৰআৰবি ৰিকুৱাৰমেণ্ট 2022 8106 পোষ্ট অফিচাৰ এণ্ড অফিচাৰ এছিষ্টেণ্ট ভেকেঞ্চি। আৰু ইয়াৰ লাষ্ট ডেট হ'ব আপোনাৰ 27 জুন। 27 জুনলৈকে আপুনি আবেদন কৰিব পাৰিব। এইটো ইনষ্টিটিউট বেংকিং পাৰ্চনেল ছিলেকশ্যন। আৰু ইয়াৰ কাৰণে কি কি ডকুমেণ্টছ লাগিব, কেনেকৈ আবেদন কৰিব, সম্পূৰ্ণখিনি আপুনি জানিব পাৰিব। আই পি পি এছ আৰআৰবি ৰিকুৱাৰমেণ্টৰ আপুনি চাব পাৰে। 1 নম্বৰতে দিয়া আছে অফিচাৰ এছিষ্টেণ্ট মাল্টিপাৰ্পজ, আপোনাৰ 4483টা পোষ্ট আছে। অফিচাৰ স্কেল 1 এছিষ্টেণ্ট মেনেজাৰৰ আছে 2676 পোষ্ট, আৰু অফিচাৰ স্কেল 2 জেনেৰেল বেংকিং অফিচাৰ মেনেজাৰ 745 পোষ্ট আছে। এনেকৈ আপুনি চাব পাৰে বহুত আৰু বেলেগ বেলেগ অফিচাৰ পোষ্ট আছে। আৰু ইয়াত আপুনি চাব পাৰে প্ৰিলিমিনাৰী এক্সাম চেণ্টাৰ আসামৰ দিয়া আছে ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, তেজপুৰত আপুনি এক্সাম দিব পাৰিব। আৰু এইটো ছিংগেল অৰ্থাৎ মেইন এক্সাম চেণ্টাৰ হ'ব আপোনাৰ গুৱাহাটী আৰু শিলচৰত। ইয়াতে দুটা এক্সাম হয়, এটা প্ৰিলিমিনাৰী আৰু এটা মেইন এক্সাম। আপুনি প্ৰিলিমিনাৰীত পাছ কৰিলে আপুনি মেইন এক্সাম দিব লাগিব। তাৰপিছত ইয়াৰ ইলিজিবিলি ক্ৰাইটেৰিয়া আপোনাৰ ইণ্ডিয়ান চিটিজেন হ'ব লাগিব। আৰু ইয়াত আপোনাৰ ছাবজেক্ট অফ নেপাল, ভূটানৰ পৰা আপুনি দিব পাৰে। আৰু লেংগুৱেজ প্ৰিফাৰেঞ্চ আপোনাক কেণ্ডিডেট এপ্লাই অফিচ এছিষ্টেণ্ট পাৰ্টিকুলাৰ আৰ আৰ বি ইন ৰিকুৱাৰ্ড প্ৰচেছ লোকেল লেংগুৱেজ, আপোনাৰ লোকেল লেংগুৱেজ জনাটো অতি প্ৰয়োজন। আপুনি লোকেল লেংগুৱেজ জানিলে আপুনি আবেদন কৰিব পাৰিব। আৰু এজ লিমিটটো দিয়া আছে আপোনাৰ অফিচাৰ মাল্টিপাৰ্পছৰ কাৰণে 18 বছৰৰ পৰা 28 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। আৰু অফিচাৰ স্কেল অনৰ আপোনাৰ 18 পৰা 30 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। আৰু অফিচাৰ স্কেল 2 মেনেজাৰ পোষ্টৰ কাৰণে 21 বছৰৰ পৰা 32 বছৰ, অফিচাৰ স্কেল 3 ছিনিয়ৰ মেনেজাৰ 21 বছৰৰ পৰা 40 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। আৰু এজ ৰিলেক্সেশ্যন দিয়া আছে, কেটাগৰি ৱাইজ এজ ৰিলেক্সেশ্যন দিয়া আছে অ' বি চি এম অ' বি চিৰ 3 ইয়াৰ্ছ, এছ টি এছ টিৰ 5 ইয়াৰ্ছ, পি ডাব্লিউ ডি আপোনাৰ 10 ইয়াৰ্ছ, আপাৰ এজ ৰিলেক্সেশ্যন দিয়া আছে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনাৰ লাগিব মাল্টিপাৰ্পছৰ কাৰণে। এইটো অনলি বেচেলাৰ ডিগ্ৰী ডিছপ্লে ফ্ৰম এনি ৰিকুৱাৰমেণ্ট, আপোনাৰ বেচেলাৰ ডিগ্ৰী লাগিব উইথ আপোনাৰ ৱৰ্কিং লাইক কম্পিউটাৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ আপোনাৰ থকাটো বাধ্যতামূলক, আৰু লোকেল লেংগুৱেজ জানিব লাগিব, এনেকৈ লাগিব। আৰু ইয়াৰ কাৰণে আপোনাৰ এপ্লিকেশ্যন ফিজ হ'ব আৰআৰবি আই পি বি এছ আৰআৰবি 2022 এপ্লিকেশ্যন ফিজ হ'ব। অনলাইন এপ্লিকেশ্যন আপুনি অনলাইনতে দিব পাৰিব। অফিচাৰ স্কেল 1 এণ্ড 2 3ৰ কাৰণে পি এচ টি পি ডাব্লিউ ডিৰ কাৰণে 175 আৰু আদাৰ্ছৰ কাৰণে 850 ৰুপিজ আপুনি পে'মেণ্ট কৰিব লাগিব। আৰু মাল্টিপাৰ্পছৰ কাৰণে 170 আৰু আপোনাৰ এচ টি এ ইউ বি এফৰ কাৰণে আদাৰ্ছৰ কাৰণে 850 আপোনাৰ পে'মেণ্ট কৰিব লাগিব। আৰু এইটো অনলাইনতে আবেদন হ'ব, আৰু অনলাইনৰ লিংকটো মই দি দিম। আৰু এইটো ষ্টাৰ্টিং ডেট হৈছে আপোনাৰ 7 জুন, আৰু লাষ্ট ডেট হৈছে আপোনাৰ 27 জুনলৈকে আপুনি আবেদন কৰিব পাৰিব। ডাউনলোড অনলাইন প্ৰিমিলিয়াৰী জুলাই আগষ্টত হোৱাৰ সম্ভাৱনা আছে। টেণ্টেটিভ ডেট আগষ্ট 2022, আৰু ৰেজাল্ট অনলাইন এক্সামিনেশ্যন প্ৰিমিলিয়াৰী আপোনাৰ ছেপ্টেম্বৰত হ'ব। আৰু ডাউনলোড অফ কল লেটাৰ মেইন এক্সাম মেইন ছিংগেল ছেপ্টেম্বৰত হোৱাৰ সম্ভাৱনা আছে। আৰু এইটো এক্সাম
सेप्टेम्बर अक्टोबर हम और रेजल्ट अपना অক্টোবরতে দিয়া হ'ব 2022 আৰু ইম্পৰ্টেণ্ট ডেটবিলাক হৈছে এইটো আপুনি এই লিংক এটা মই ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত দি দিম আপুনি তাৰ পৰা ক্লিক কৰি এইটো আপুনি পেজত আহিব পাৰিব আপুনি এইটো ক্লিক কৰিলে আপুনি এইটো পেজত আহিব পাৰিব আপুনি সম্পূৰ্ণখিনি জানিব পাৰিব যদি ৰেজিষ্টাৰ কৰিছে আপুনি লগইন কৰি আপুনি फॉर्म खन फिल आप करिबो पारिबो केने के फॉर्म फिल आप करिबो जदि देखुआ लगे आपना लगे कमेंट करी कमेंट बॉक्स जनाबारो वीडियो तो जिमान पारे आपनर बंधु बंधी बिले शेयर करी दिबो थैंक यू।